নমস্কাৰ আপুনি চাই আছে ফাইনেল ৰিপৰ্ট ষ্টুডিঅ'ত মই পুবালী শৰ্মা প্ৰথমে দিবলৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ঢকুৱাখনা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈক পলাতক ঘোষণা কৰিছে আৰক্ষীয়ে সুনীল গগৈক পলাতক ঘোষণা কৰিছে লক্ষীমপুৰ আৰক্ষীয়ে এক জুনৰ পৰা পলাতক অৱস্থাত আছে সুনীল গগৈ সুনীল গগৈৰ সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা কৰিছে আৰক্ষীয়ে সুনীলৰ সন্ধান দিলে আৰক্ষীয়ে দিব 50,000 টকা আৰক্ষীয়ে গোপনে ৰাখিব সুনীলৰ সন্ধান দিওঁতাৰ নাম আৰু এক জুনৰ পৰাই প্ৰায় 20 দিন হ'ল 20 দিন ধৰি সুনীল গগৈ পলাতক অৱস্থাত আছে আত্মগোপন কৰি আছে হয়তো সুনীল গগৈয়ে কিয়নো যিটো মৃতদেহ উদ্ধাৰ হৈছিল সেই মৃতদেহটো ইতিমধ্যে প্ৰমাণিত হৈছে সেই মৃতদেহটো সুনীল গগৈৰ নহয় বুলি তাৰে পাছৰ পৰাই সুনীল গগৈৰ কোনো ধৰণৰ সন্ধান পোৱা যোৱা নাই আৰু যাৰ বাবে আৰক্ষীয়ে ইতিমধ্যে সুনীল গগৈক পলাতক ঘোষণা কৰিছে আৰু সুনীল গগৈৰ যি কাণ্ড ঢকুৱাখনাৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰে তদন্ত আৰক্ষীয়ে অব্যাহত ৰাখিছে প্ৰতিদিনেই ছিন্ন মুণ্ডৰ সন্ধানত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে লগতে ধাৰাবাহিকভাৱে দেখিবলৈ পোৱা গৈছে সুনীলৰ পত্নী পুত্ৰ আৰু ভতিজাকৰ সৈতে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সবিশেষ তথ্য উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী আৰু পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ এইবাৰ সুনীল গগৈক পলাতক ঘোষণা কৰিছে লক্ষীমপুৰ আৰক্ষীয়ে আৰু যিয়ে সুনীল গগৈক খবৰ দিব সেই লোকজনে পাব 50,000 টকা লগতে সেই লোকজনৰ পৰিচয়ো আৰক্ষীয়ে গোপনে ৰাখিব বুলি বিশ্বাস প্ৰদান কৰিছে পুনৰ সুনীলৰ পত্নী পুত্ৰ ভতিজাকক তলব কৰিছে আৰক্ষীয়ে কাইলৈ পুৱা 10 বজাত আৰক্ষী থানাত হাজিৰৰ নিৰ্দেশ প্ৰদান কৰা হৈছে তিনিওকে জেৰাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছে সুনীলৰ পত্নী পুত্ৰ আৰু ভতিজাকক জেৰাৰ অন্তত সুনীলৰ পত্নী পুত্ৰ ভতিজাকৰ স্বাস্থ্য পৰীক্ষাও সম্পন্ন কৰা হৈছে আজি নিশা পুনৰ সুনীল গগৈৰ ঘৰলৈ যাব আৰক্ষীৰ দল আৰু সুনীলৰ সন্ধানত পৰিয়ালৰ সদস্যক মাৰাথন জেৰা চলাব বুলি জানিব পৰা গৈছে আৰক্ষীয়ে ঢকুৱাখনা কাণ্ডত গ্ৰেপ্তাৰ হ'ব পাৰে বহু অভিযুক্ত ঢকুৱাখনা কাণ্ডই নিত ন ন মূৰ লৈ থকা পৰিলক্ষিত হৈছে সুনীল গগৈৰ পত্নী পুত্ৰ আৰু ভতিজাকক আজিও প্ৰায় 10 ঘণ্টাজোৰা জেৰা কৰা হৈছিল আৰু সেই 10 ঘণ্টাজোৰা জেৰাৰ অন্তত পত্নী আৰু পুত্ৰক স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে লগতে ভতিজাকক সম্পূৰ্ণ এদিন ৰখা হৈছে থানাত এদিনৰ জেৰাৰ অন্তত ভতিজাককো যাবলৈ দিয়া হৈছে সুনীল গগৈৰ যি কাণ্ড ঢকুৱাখনাৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড সুনীল গগৈ বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ ক্লু বিচাৰি পোৱাত সক্ষম হোৱা নাই আৰক্ষীয়ে যদিও আৰক্ষীয়ে ধাৰাবাহিক অভিযান অব্যাহত ৰাখিছে কোনো ধৰণৰ বিশ্বাসযোগ্য ক্লু এই মুহূৰ্তত বিচাৰি পোৱা নাই আৰু যাৰ বাবে এতিয়া পত্নী পুত্ৰ ভতিজাকক ধাৰাবাহিকভাৱে জেৰাত চলাই থাকিবলগীয়া হৈছে ঢকুৱাখনা আৰক্ষীয়ে আৰু কাইলৈ পুনৰবাৰ তলব কৰা হৈছে ঢকুৱাখনা আৰক্ষী থানাত পত্নী আৰু পুত্ৰ লগতে ভতিজাকক এই তিনিওগৰাকী লোকক পুনৰবাৰ তলব কৰা হৈছে কাইলৈও দীৰ্ঘ সময়ৰ জেৰা চলিব এই তিনিওগৰাকী লোকৰ সৈতে আৰু জেৰাত হয়তো বহুতো ন ন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে ক্ৰমাৎ অধিক ৰহস্যৰ মাজলৈ সোমাই গৈছে সুনীল গগৈ কাণ্ড আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ ছিন্ন মুণ্ডৰ সন্ধান সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীলক আনহাতে আৰক্ষীয়ে বিচাৰি ফুৰিছে সুনীল গগৈ কিন্তু প্ৰশ্ন হয় কেতিয়া উদঘাটন হ'ব ঘটনাৰ প্ৰকৃত ৰহস্য প্ৰতিদিনেই অধিক ৰহস্যঘন হৈ পৰিছে ঢকুৱাখানাৰ হত্যাকাণ্ড আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ ছিন্ন মুণ্ডৰ সন্ধান আৰক্ষীয়ে বিচাৰি আছে সুনীল গগৈক সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীল গগৈক ঘটনাত জড়িত আছে তৃতীয় পক্ষ কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে এনেই সাধাৰণ এটা মানুহে এনেকৈ আমাৰ ভাইটিয়ে হওক এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও তেনেকৈ মৃতদেহটো চাইটো কোনো ক'ব নোৱাৰে জ্বলি একেবাৰে শেষেই হৈ গ'ল তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ ক'ৰবাত নি হ'লেও মাৰিছেগৈ তেনেকুৱাজনেই মোৰ ডাউট হয় এই চাঞ্চল্যকৰ ঘটনাত কোনো তৃতীয় পক্ষ জড়িত আছে বুলি অভিযোগ কৰিছে সুনীল গগৈৰ ভাতৃয়ে সুনীল গগৈৰ ভাতৃমতে তেওঁৰ ককায়েকক কোনোবাই হত্যা কৰিছে জাহাংগীৰক কাটি মাৰি পেলালে আৰু লগতে আমাৰ দাদাকো হত্যা কৰিছে আৰক্ষীয়ে এতিয়া আমাকহে হাৰাশাস্তি কৰিছে এই অভিযোগ সুনীলৰ ভাতৃৰ উল্লেখ্য যে পূৰ্বে সুনীল গগৈৰ পত্নীয়ে অভিযোগ কৰিছিল তৃতীয় পক্ষৰ কথা মই সদায় কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীক কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওক মোৰ মানুহজনী কিবা কৰিছে দুখী হয় তেওঁকো মোৰ চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক যদি জানে তেওঁ উলিয়াব পৰা নাই কিয় উলিওৱাত কিয় ব্যৰ্থ হৈছে তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ
মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত। কেছটো মানে তেওঁলোকে বেলেগ খাললৈ ঢাল খুৱাবলৈ বিচাৰিছে। যদি সুনীলৰ পত্নী আৰু ভাতৃৰ ভাষ্য সত্য হয় তেন্তে সুনীল গগৈৰ মৃতদেহ ক'ত? যদি আৰক্ষীৰ ভাষ্য সত্য তেন্তে সুনীল গগৈৰ সন্ধান উলিওৱাত কিয় ব্যৰ্থ হৈছে আৰক্ষী? লক্ষণীয়ভাৱে স্থানীয় লোকে একো ৱাদিহ পোৱা নাই এই ঘটনাৰ। কৌতূহলে সীমা চেৰাই গৈছে সকলোৰে। বিবেচনা কৰি মই অপাৰ আৰু কি ডেড বডি চোৱাৰ পাছত মই তেওঁলোকৰ ঘৰলৈ আহিছোঁ। ঘৰলৈ আছে, মই প্ৰশাসনলৈ লগালগ ফোন কৰিছোঁ, তাৰপাছতে মই প্ৰশাসনৰ লগতে জড়িত আছোঁ। উল্লেখ্য যে 29 মে'ৰ পৰা সন্ধানহীন হৈ আছিল জাহাংগীৰ। তথ্যমতে গুৱাহাটীৰ পৰা 27 মে'ত ঢকুৱাখানালৈ গৈছিল সুনীল গগৈ। আৰক্ষীৰ তথ্যমতে 1 জুনৰ সন্ধিয়ালৈকে সুনীল গগৈৰ ঘৰৰ আশে পাশে পোৱা গৈছে জাহাংগীৰৰ মোবাইলৰ অন্তিম লোকেশ্যন। 1 জুনৰ নিশাই হৈছে হত্যাকাণ্ড। আৰক্ষীৰ মতে সেইদিনা নিশাৰ পৰাই পলাতক হৈ আছিল সুনীল গগৈ। আৰক্ষীৰ তদন্ত জোৰদাৰ গতিত চলি আছে। অতি সোনকালে হয়তো পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। ইফালে দিনজোৰা অভিযানৰ অন্তত উদ্ধাৰ নহল ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ড। জাহাংগীৰৰ চিহ্নমুণ্ড বিচাৰি সুনীল গগৈৰ চৌহদত থকা দুটাকৈ পুখুৰীত চলিল আৰক্ষীৰ অভিযান। কিন্তু কোনে জাহাংগীৰক শিৰচ্ছেদ কৰি কত পেলালে চিহ্নমুণ্ড, এই সন্দৰ্ভত বৰ্তমান অব্যাহত অভিযান। এটা হত্যাকাণ্ড, এটা মুণ্ডহীন মৃতদেহ, এটা সন্ধানহীন ছিন্নমুণ্ড আৰু এজন ৰহস্যময় নিৰ্দিষ্ট লোক। ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ৰহস্যই যেন চেৰ পেলাই যাব শ্বাৰ্লক হোমছৰ কাহিনীকো। 2 জুনৰ পৰাই সুনীল জাহাংগীৰক লৈ তোল পাৰ লাগি আছে ৰাজ্যত। ঢকুৱাখানাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ আজিও নহল ৰহস্য ভেদ। কোনে হত্যা কৰিলে জাহাংগীৰক? ক'ত আছে সুনীল গগৈ? সুনীল গগৈকো হত্যা কৰা হল নেকি? জাহাংগীৰৰ চিহ্নমুণ্ড হত্যাকাৰীয়ে ক'ত লুকুৱাই থৈছে? সুনীলেই হত্যা কৰিলে নেকি জাহাংগীৰক, নে সুনীল আৰু জাহাংগীৰক হত্যা কৰিলে অন্য কোনোবাই? এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰি 2 জুনৰ পৰা হাবাথুৰি খাই আছে লখিমপুৰ আৰক্ষী। অৱশেষত বৃহস্পতিবাৰে মাছৰ পুখুৰীত নামিল লখিমপুৰ আৰক্ষী। আৰক্ষী আৰু SDRFৰ দলে সিঁচিলে 3টাকৈ পুখুৰীৰ পানী। বৃহস্পতিবাৰে জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড বিচাৰি এইদৰেই পুখুৰীয়ে পুখুৰীয়ে অভিযান চলালে আৰক্ষীৰ তদন্তকাৰী দলে। সুনীল গগৈৰ ঘৰৰ পুখুৰীত জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড থকা বুলি সন্দেহ কৰিছিল আৰক্ষীয়ে। আৰক্ষীৰ সন্দেহ, হত্যাত ব্যৱহাৰ কৰা চোকা অস্ত্ৰও পুখুৰীত হ'ব পাৰে উদ্ধাৰ। সেইমতে ছিন্নমুণ্ড আৰু অস্ত্ৰ বিচাৰি সুনীল গগৈৰ ঘৰত থকা 3টা পুখুৰীত পুৱাৰে পৰা মেচিন লগাই পানী সিঁচা আৰম্ভ কৰে আৰক্ষীয়ে। 2টা পুখুৰীৰ পানী সিঁচি শেষ কৰে যদিও জাহাংগীৰৰ ছিন্নমুণ্ড নাপালে আৰক্ষীয়ে, নাপালে হত্যাত ব্যৱহাৰ কৰা কোনো চোকা অস্ত্ৰও। 3য়টো পুখুৰী ডাঙৰ আৰু বহু পানী থকাৰ বাবে পানী সিঁচাত বৃহস্পতিবাৰে অসুবিধাৰ সন্মুখীন হয় আৰক্ষীৰ দল। তদুপৰি 2য়টো পুখুৰী সিঁচি থাকোঁতেই মেচিন বিকল হোৱাত 3য়টো পুখুৰী সিঁচাত পলম হয়। সন্দেহ হৈছে 3য় পুখুৰীটোতেই ওলাব নেকি আৰক্ষীয়ে বিচাৰি থকা জাহাংগীৰৰ ছিন্নমুণ্ড। সুন্দৰ এখন গাঁও, গাঁও বুলি ক'লে সচৰাচৰ এটা ধুনীয়া পৰিৱেশ থাকেই, কিন্তু সেই গাঁওখনতেই এই ঘটনাটো সংঘটিত হ'ল আৰু তাৰপিছত সমগ্ৰ ৰাজ্য, সমগ্ৰ জিলাখনতেই এই ঘটনাটোক লৈ এক প্ৰকাৰ তীব্ৰ চাঞ্চল্য চৰ্চা অব্যাহত আছে। উল্লেখযোগ্য যে 2 জুনত সুমনীত উদ্ধাৰ হৈছিল এটা মুণ্ডবিহীন মৃতদেহ। DNA পৰীক্ষাৰ তথ্য উল্লেখ কৰি আৰক্ষীয়ে নিশ্চিত কৰিছিল মৃতদেহটো জাহাংগীৰৰ বুলি। যদি মৃতদেহটো জাহাংগীৰৰ হয় তেন্তে সুনীল গগৈক আৰু কোনে হত্যা কৰিলে জাহাংগীৰক, এই প্ৰশ্নৰ উত্তৰ বিচাৰি চলিছে অভিযান। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দিব লৈছো অৰবিন্দ কেজৰিৱালৰ জামিন সন্দৰ্ভত এক বাতৰি।
দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ বৃহৎ সকাহ। সুৰানীতি কেলেংকাৰীত অৰবিন্দ কেজৰিৱালৰ জামিন মঞ্জুৰ হৈছে। ৰাউজ এভিনিউ আদালতে মঞ্জুৰ কৰিলে কেজৰিৱালৰ জামিন। 1,00,000 টকা বন্দত কেজৰিৱালৰ জামিন মঞ্জুৰ কৰিছে আদালতে। শুকুৰবাৰে বিয়লিৰ ভিতৰত জমা কৰিব লাগিব 1,00,000 টকাৰ বন্দ। সুৰানীতি কেলেংকাৰীত তিহাৰ জেলত বন্দী হৈ আছে অৰবিন্দ কেজৰিৱাল। শুকুৰবাৰে মুকলি আকাশৰ তললৈ আহিব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু কেজৰিৱালৰ জামিন মঞ্জুৰৰ পাছতে আপৰ নেতা কৰ্মীসকলে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। কেজৰিৱালৰ বাসগৃহৰ সন্মুখত ফটকা ফুটাই আনন্দ উল্লাস কৰিছে আপৰ নেতা কৰ্মীয়ে। সুৰানীতি কেলেংকাৰীত 21 মাৰ্চত গ্ৰেপ্তাৰ কৰা হৈছিল কেজৰিৱালক। 10 মে'ত কেজৰিৱালে লাভ কৰিছিল অন্তৰ্বৰ্তীকালীন জামিন। নিৰ্বাচনৰ বাবে কেজৰিৱালে লাভ কৰিছিল 20 দিনৰ অন্তৰ্বৰ্তীকালীন জামিন। আৰু 2 জুনত পুনৰ তিহাৰ জেলত হাজিৰ হৈছিলগৈ কেজৰিৱাল। আৰু সম্প্ৰতি এটা ভাল খবৰ বুলি ক'ব লাগিব কেজৰিৱালৰ কাৰণে, কেজৰিৱালৰ জামিন মঞ্জুৰ হৈছে। ইতিমধ্যে ৰাউজ এভিনিউ আদালতে জামিন মঞ্জুৰ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জামিন। আৰু সুৰানীতি কেলেংকাৰীত অভিযুক্ত হৈ কেজৰিৱালে ইমান দিনে কাৰাবন্দিত্বৰ জীৱন কটাবলগীয়া হৈছিল। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল 10 মে'ত তেওঁক অন্তৰ্বৰ্তীকালীন জামিন প্ৰদান কৰা হৈছিল, কিয়নো সেই সময়ত আছিল লোকসভা নিৰ্বাচনৰ সময়। আৰু সেই লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে আচলতে অৰবিন্দ কেজৰিৱালক অন্তৰ্বৰ্তী জামিন প্ৰদান কৰিছিল। কিন্তু পুনৰ 2 জুনত গৈ তিহাৰ জেলত হাজিৰ হৈছিলগৈ অৰবিন্দ কেজৰিৱাল। আৰু তাৰ পাছতে এতিয়া খবৰ আহিছে যে অৰবিন্দ কেজৰিৱালে জামিন পাব আৰু শুকুৰবাৰে হয়তো মুকলি আকাশৰ তললৈ আহিব পাৰে অৰবিন্দ কেজৰিৱাল। नमस्कार साथियों, आज राउज एवेन्यू कोर्ट में लिकर पॉलिसी के मामले में माननीय चीफ मिनिस्टर अरविंद केजरीवाल जी को बेल ग्रांट कर दी गई है। रात के 8 बजे राउज एवेन्यू कोर्ट में बेल का ऑर्डर प्रोनाउंस किया गया। अरविंद केजरीवाल जी को 1,00,000 रुपए के निजी मुचलके पर जमानत दी गई है। कल सुबह जमानत की कार्रवाई पूरी की जाएगी और कल दोपहर बाद अरविंद केजरीवाल जी जेल से बाहर आ जाएंगे। ये एक बहुत बड़ी जीत है आम आदमी पार्टी के कार्यकर्ताओं की, देश की, तमाम वो लोगों के लिए जिनकी उम्मीद अरविंद केजरीवाल जी हैं। देखिए, ये पूरे आम आदमी पार्टी के एक एक कार्यकर्ता के लिए बहुत बड़ी खुशी की बात है, अरविंद केजरीवाल जी के परिवार के लिए बहुत खुशी की बात है और ये सत्य की जीत हुई है। आज एक ऐसे वक्त में जब पार्टी बड़े क्राइसिस के दौर से गुजर रही है, संकट के दौर से गुजर रही है, एक ऐसे समय में जब देश के अंदर एक जनादेश आया है इस सरकार के खिलाफ, मौजूदा सरकार के खिलाफ, तो मुझे लगता है कि अरविंद केजरीवाल का ऐसे वक्त में बाहर आना लोकतंत्र को मजबूती देगा और दिल्ली की जनता के लिए, देश की जनता के लिए आज बहुत खुशी का दिन है, बहुत बड़ी खबर है। हम सब लोग उत्साहित हैं इस खबर को सुन के और मैं माननीय न्यायालय का जो फैसला आया है उसको सर झुका के नमन करता हूं। बहुत बड़ा फैसला उन्होंने दिया है। इन्फोर्समेंट डायरेक्टरेट का जो बयान अब तक रहा है वो झूठ की बुनियाद पर रहा है और यही अगर मैं बार बार इस बात को कहता था कि भाई न्याय करने पर अगर कोई भी जज आ जाएगा तो इस केस में तो कुछ दम है ही नहीं है। एक बेबुनियाद झूठा केस अरविंद केजरीवाल को फंसाने के लिए बनाया गया था, प्रचार से दूर करने के लिए उनको जेल में भेजा गया था, तो इसलिए ये माननीय न्यायालय ने इस बात को समझा और दूध का दूध पानी का पानी हो गया। ৰাজ্যত একেদিনাই গ্ৰেপ্তাৰ হ'ল 2 ঘোষখোৰ বন বিষয়া। গোলাঘাট, শোণিতপুৰত ঘোষখোৰ বন বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে। গোলাঘাটত গ্ৰেপ্তাৰ কৰা হৈছে ঘোষখোৰ DFO জ্ঞান ৰঞ্জন দাসক। সামাজিক বনানীকৰণ বিভাগৰ DFO আছিল জ্ঞান ৰঞ্জন দাস। ঠিকাদাৰৰ পৰা 1,50,000 টকা ঘোষ লওঁতে হাতে লোতে গ্ৰেপ্তাৰ হৈছে DFOজন। আৰু কাৰ্যালয়তে ঘোষ লৈ হাতে লোতে গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে DFO জ্ঞান ৰঞ্জন দাস। দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে ঘোষখোৰ জ্ঞান ৰঞ্জন দাসক। DFO জ্ঞান ৰঞ্জনৰ মহানগৰী বাসগৃহতো দুৰ্নীতি নিবাৰকে অভিযান চলাইছে। DFO জ্ঞান ৰঞ্জনৰ হাতীগাঁৱৰ সংযোগী পথৰ ঘৰত অভিযান চলাইছে দুৰ্নীতি নিবাৰক শাখাই আৰু হাতীগাঁও আৰক্ষীৰ সহযোগত অভিযান চলাইছে দুৰ্নীতি নিবাৰক শাখাই। আজি গ্ৰেপ্তাৰ কৰা হৈছিল জ্ঞান ৰঞ্জন দাসক। 1,00,000 টকা 1,00,000
কম পরিমাণৰ টকা নহয় আসলতে 1.5 লাখ টকা তেও ঘুষ লৈছিল এজন ঠিকাদাৰৰ পৰা হেই 1.5 লাখ টকা ঘুষ লৈ থকা হবতে হাতে লুতে গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই জ্ঞান ৰঞ্জন দাস নামৰ এগৰাকী ডিএফক গোলাঘাটৰ জি তেওঁ কাৰ্যালয় হেই কাৰ্যালয়ৰ পৰাই তেওঁ গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তাৰ পাছতে এতিয়া তেওঁৰ জি মহানগৰী বাহকগৃহটো দুৰ্নীতি নিবাৰক শাখাই অভিযান চলোৱা পৰিলক্ষিত হৈছে এই অভিযানৰ অন্তত হয়তো বহুখিনি নথি পত্ৰ পোহৰলৈ অহাৰ কথা পোহৰলৈ অহাৰ সম্ভাৱনা আছে বহুখিনি তথ্য পোহৰ অহাৰ সম্ভাৱনা আছে আৰু এনেদৰেই কেৱল জ্ঞান ৰঞ্জন দাসে নহয় একেটা দিনতে আন এগৰাকী বন বিষয়াকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ হৈছে শোণিতপুৰৰ গাভৰু বিতৰ বন বিষয়াও বন বিষয়া গোপাল ডেকাক ধন লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বনজ সামগ্ৰী কঢ়িয়াই অনা বাহনসমূহৰ পৰা ধন লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে গোপাল ডেকাক দীৰ্ঘদিন ধৰি বনজ সামগ্ৰীসমূহ লৈ যোৱা যিসমূহ বাহন সেই বাহনৰ পৰা টকা লোৱাৰ অভিযোগ উত্থাপন হৈছিল গোপাল ডেকাৰ বিৰুদ্ধে আৰু তাৰ পাছতেই বিদ বিষয়াগৰাকীক আজি গ্ৰেপ্তাৰ কৰা হৈছে পুনৰবাৰ দোহাৰিব বিচাৰিছোঁ যে আজিৰ দিনটোতে একেটা দিনতে দুজনকৈ বন বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰথমে খবৰ আহিছে শোণিতপুৰৰ পৰা শোণিতপুৰৰ বিদ বিষয়াগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে গোপাল ডেকাৰ গ্ৰেপ্তাৰ পাছতেই গোলাঘাটৰ যিগৰাকী ডিএফক গ্ৰেপ্তাৰ কৰিছে আৰু ইতিমধ্যে ডিএফ জ্ঞানৰঞ্জন দাসৰ ঘৰত দুৰ্নীতি নিবাৰকৰ অভিযানো চলিছে নীট আৰু ইউ জি চি নেটৰ বিসংগতিক লৈ দেশজুৰি তোলপাৰ হৈ থকাৰ সময়তে কঠোৰ হৈছে কেন্দ্ৰীয় চৰকাৰ নীট আৰু ইউ জি চি নেট বিসংগতিৰ তদন্তৰ বাবে কেন্দ্ৰই গঠন কৰিব উচ্চস্তৰীয় কমিটি দেশজুৰি উত্তাল প্ৰতিবাদৰ পিছত সংবাদমেলত এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে কোনো অভিযুক্তক ৰেহাই দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এন টি এৰ কাম কাজ সন্দৰ্ভতো কৰা হ'ব তদন্ত আৰু সন্ধিয়াৰ ভাগত এখন সংবাদমেল সম্বোধন কৰিছিল কেন্দ্ৰীয় শিক্ষামন্ত্ৰীগৰাকীয়ে তাৰ পাছতে তেওঁ এনেদৰে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে আৰু আজি দিনৰ ভাগৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ দিনৰ ভাগত এন এছ ইউ আই আৰু এ বি ভি পিয়ে দুটাকৈ প্ৰান্তত পৃথকে পৃথকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আমি এটা এখন উইণ্ডত আপোনালোকক দেখুৱাইছোঁ ধৰ্মেন্দ্ৰ প্ৰধানৰ বাসগৃহৰ সন্মুখৰ দৃশ্য এনেদৰে নকল 500 টকীয়া নোট উৰুৱাই এন এছ ইউ আইয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ তেওঁলোকে দাবী কৰিছে আনহাতে এ বি ভি পিয়েও প্ৰতিবাদ সাব্যস্ত কৰিছে সমগ্ৰ ঘটনাৰ উচিত তদন্ত তেওঁলোকে বিচাৰিছে লগতে এন টি এক নিষিদ্ধ কৰাৰ দাবী জনাইছে প্ৰতিবাদকাৰীসকলে सरकार छात्रों के हितों को सुरक्षित करने के लिए प्रतिबद्ध है पारदर्शिता के साथ हम कोई समझौता नहीं करेंगे विद्यार्थियों के हित हमारी प्राथमिकता है किसी भी कीमत पर उसके साथ समझौता नहीं होगा नीट परीक्षा के संबंध में हमें बिहार सरकार की ओर से हम लोग लगातार संपर्क में हैं और पटना से हमारे पास कुछ जानकारी भी आ रही है आज भी कुछ चर्चा हुई है उसकी डिटेल रिपोर्ट पटना पुलिस उस घटना की तह तक जा रही अंत तक जा रही है उनके पास भी कुछ जानकारी आई है ये सब आपके सामने भी है और डिटेल रिपोर्ट जल्दी ही वो भारत सरकार को भेजेंगे प्राथमिक जानकारी के अनुसार कुछ एरर स्पेसिफिक रीजन में सीमित है मैं आपको विश्वास दिलाना चाहता हूं पुख्ता जानकारी आने पर दोषियों को कड़ी से कड़ी उनके ऊपर कार्रवाई की जाएगी एनटीए हो या एनटीए में कोई भी बड़ा व्यक्ति हो जो इसमें दोषी पाया जाएगा इसके खिलाफ सख्त कार्रवाई की जाएगी इस पूरे प्रकरण में
सर्वोच्च प्राथमिकता विद्यार्थियों के भविष्य को दी जाएगी। मैं आपको यह भी सूचित करना चाहूंगा, सरकार एक हाई लेवल कमेटी गठन करने जा रही है, जो इस बार प्रकरण में एनटीए के संबंध में, मैंने पहले भी कहा है, एनटीए के संबंध में कई विषय सामने लाया है, एनटीए की स्ट्रक्चर, एनटीए की फंक्शनिंग, एग्जामिनेशन प्रोसेस, ट्रांसपेरेंसी और डाटा सिक्योरिटी प्रोटोकॉल को और इम्प्रूव करने के लिए उस उच्च स्तरीय कमिटी से रिकमेंडेशन अपेक्षित रहेगी। हम जीरो एरर की परीक्षा की लिए प्रतिबद्ध है। हमारी सरकार ने 2024 में पहली बार पब्लिक एग्जामिनेशन प्रिवेंशन ऑफ अनफेयर मीन्स एक्ट को भी लाया है। विद्यार्थी हमारे देश की भविष्य है। मैं सभी से अनुरोध करता हूं, इस संवेदनशील इशू पे किसी भी तरह की अफवाह फैलाने का कोशिश ना किया जाए या सारे चीजों को राजनीतिक दृष्टि से देखा ना जाए। मित्रों, फिर अंत में मैं आपकी सहयोग चाहता हूं। देश की लाखों विद्यार्थियों की जो ग्रामीण गरीब मेधावी विद्यार्थी नीट की परीक्षा में अच्छे नंबर के साथ अच्छे रैंक में खड़े हैं, आइसोलेटेड घटना के लिए उनकी कैरियर को होस्टेज में ना रखा जाए। मैं फिर आश्वस्त करता हूं, सरकार किसी भी गुनहगार को किसी भी सुधार के लिए हम तैयार है, किसी भी गुनहगार को हम छोड़ेंगे नहीं, कड़ी से कड़ी कार्रवाई होगी। कार्रवाई के लिए सारे पुख्ता प्रमाण तथ्य एक लीगल एंड लॉजिकल एंड की एक वरीयता रहती है, आवश्यकता रहती है। इस पे सरकार गंभीरता से सारा विषयों को लिया है। मैं आप सभी का सहयोग कामना करता हूं। দুহেজাৰ তেৰ চৈধ্য বৰ্ষৰ এ পি এছ চি কেলেংকাৰীৰ অভিযোগনামা দাখিল। চাৰি অভিযুক্তৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে এছ আই টিয়ে। অভিযোগনামাত ৱাহিদা বেগম, সুকন্যা দাসৰ নাম উল্লেখ আছে, লগতে উল্লেখ আছে নন্দবাবু সিনহাৰ নামো। ৰাকেশ দাসৰ বিৰুদ্ধে পুনৰ অভিযোগনামা দাখিল কৰিছে এছ আই টিয়ে। পূৰ্বেও ৰাকেশ দাসৰ বিৰুদ্ধে দাখিল কৰিছিল অভিযোগনামা। এছ আই টিৰ অভিযোগনামাত নাই বহু অভিযুক্তৰ নাম। পূৰ্বে তলব কৰা বহু বিষয়ৰ নাম নাই এইখন অভিযোগনামাত। বাদ পৰিছে ন্যায়িক আয়োগে অভিযুক্ত কৰা বহু বিষয়ৰ নাম। বহু অভিযুক্তৰ নাম অন্তৰ্ভুক্ত নোহোৱাক লৈ এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ন মাহৰ মূৰত আদালতত দাখিল কৰা হৈছে এই অভিযোগনামা। এই পৰ্যন্ত 80 জনৰ বিৰুদ্ধে দাখিল কৰা হৈছে চাৰ্জশ্বীট, কিন্তু শেহতীয়াকৈ যিখন অভিযোগনামা দাখিল কৰিলে যিসকল তদন্তকাৰী বিষয়া তেওঁলোকৰ যিখন চাৰ্জশ্বীট, সেই চাৰ্জশ্বীটত 4 জন লোকৰ নাম সাঙুৰ খাইছে, লগতে বহুকেইজন অভিযুক্তৰ নাম ইতিমধ্যে বাদ পৰা বুলি জানিব পৰা গৈছে। হয়, আজি এছ আই টিয়ে ইনভেষ্টিগেশ্যন কমপ্লিট কৰাৰ পিছত 4 জন অভিযুক্তৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে। সুকন্যা দাস, আগৰ এ পি এছ অফিচাৰ, ৱাহিদা বেগম, চুপাৰিণ্টেণ্ট অফ টেক্স, এ নন্দবাবু সিনহা, তেওঁ আগৰ প্ৰিন্সিপাল কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন এ পি এছ চি আছিলে, লগতে ৰাকেশ কুমাৰ দাস, যদিও ৰাকেশ কুমাৰ দাসৰ এগেইনষ্টত আগতে চাৰ্জশ্বীট 12 দিছিলে, তেওঁকো এখন চাৰ্জশ্বীটত তেওঁৰ এগেইনষ্টতো মেটেৰিয়েল ফৰ্চত অভিযুক্ত হিচাপে চিহ্নিত কৰিছে। ইয়াৰ ওপৰত এছাইটো কেইবাগৰাকী অভিযুক্ত বিষয়াক তলব কৰিছিলে, সেইসকলৰ বিৰুদ্ধে এই অভিযুক্ত অভিযোগনামাত নাম নাই নেকি? নাই, তেওঁলোকৰ বিষয়ে নাই, এইবিলাক আয়োগে গম পাব। তেওঁলোকৰ বিৰুদ্ধে বোধকৰ প্ৰজিকিউটিভ এভিডেন্স নাপালে, সেইকাৰণে তেওঁলোকক ইয়াত দিয়া নাই। এওঁলোকৰ বিৰুদ্ধে কেনেধৰণৰ অভিযোগ আছে? নাই, এই কেইবাগৰাকী যিকেইগৰাকী বিষয়াৰ বিৰুদ্ধে চাৰ্জশ্বীট দিছে, তেওঁলোকে বহি এনহেঞ্চমেণ্ট পাইছে, বহি তেওঁলোকৰ জালিয়াতি কৰি অভিযুক্ত মানে চাকৰি লোৱাৰ এটা
সুনির্দিষ্ট অভিযোগের ভিত্তি এগেইনস্ট দিছে। আর এ নন্দবাবু সিনহা যিজন আগতে প্রিন্সিপাল কন্ট্রোলার অফ এক্সামিনেশন আছিল ছত্র ছায়ত গোটেখিনি হয়েছে বলে সকল সমল ইয়ার সন্নিবিষ্ট করা হয়েছে। টোটেল আজি যিনিজন দিলে ন আজি চারিজন দিছে কিন্তু সেভে এজন আগতে দিছে তো টোটেল 80 টোটেল 80 হল এই তিনজনক ধরে পেল 80 মানে অভিযুক্ত হল। হয় রাকেশ দাস 21 নম্বর 77 সাপ্লিমেন্টারি চার্জশিট 12 অলরেডি নামটো সন্নিবিষ্ট আছে। তেজপুৰত কেন্দ্ৰীয়ভাৱে ৰাভা দিৱস উদযাপন ৰাজ্য চৰকাৰৰ দৰং মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে ৰাভা দিৱসৰ কাৰ্যসূচী। ৰাভা দিৱসত প্ৰদান কৰা হয় 11 গৰাকী বিশিষ্ট ব্যক্তিক এটা ৰাষ্ট্ৰীয় আৰু 10টা ৰাজ্যিক বঁটা। 2024 বৰ্ষৰ 20 ৰাভা বঁটা প্ৰদান কৰা হয় বিশিষ্ট লোকশিল্পী ধৰ্মেশ্বৰ নাথ আৰু বিশিষ্ট চিত্ৰশিল্পী দুৰ্লভ ভট্টাচাৰ্যক। আনোৱাৰ হুছেইনক প্ৰদান কৰিলে 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ আজান পীৰ বঁটা। লগতে বন্দনা দত্তক 2024 বৰ্ষৰ অমলপ্ৰভা দাস বঁটা প্ৰদান কৰা হৈছে। ডক্টৰ সুনীতা চাংকাকতিক 2024 বৰ্ষৰ চন্দ্ৰপ্ৰভা শইকীয়ানী বঁটা প্ৰদান কৰা হৈছে। লগতে আনিচ উজ জামানক 2024 বৰ্ষৰ গণেশ গগৈ বঁটা, ডক্টৰ কৰবী ডেকা হাজৰিকাক 2024 বৰ্ষৰ বামনী ৰয়চম গোস্বামী বঁটা, জয়ন্ত মাধৱ বৰাক 2024 বৰ্ষৰ ছৈয়দ আব্দুল মালিক বঁটা, তৰেণ চন্দ্ৰ বড়োক 2024 বৰ্ষৰ আহমদ আলী পাঁচকান্দি বঁটা, শাশ্বতী ভট্টাচাৰ্যক 2024 বৰ্ষৰ গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা আৰু জীৱেশ্বৰ মৰাণক প্ৰদান কৰা হয় 2024 বৰ্ষৰ বীৰ ৰাঘৱ মৰাণ বঁটা। ৰাভা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত মুখ্যমন্ত্ৰীয়ে বঁটা প্ৰদান কৰাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে। গুৱাহাটীত 300 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উন্নতমানৰ প্ৰেক্ষাগৃহ। জ্যোতিপ্ৰসাদ আগৰৱালা আৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ নামত উৎসৰ্গা কৰা হ'ব এই অত্যাধুনিক প্ৰেক্ষাগৃহটো, য'ত একেলগে 5,000 লোকে উপভোগ কৰিব পাৰিব অনুষ্ঠান। 1,000 বাহন পাৰ্কিঙৰ ব্যৱস্থা থাকিব প্ৰেক্ষাগৃহটোত। 20 বছৰ পিছত কলাগুৰুৰ সমাধিত শ্ৰদ্ধাঞ্জলি জনাই এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ নামত চৰকাৰে প্ৰদান কৰিব 1 কোটি টকা। ইতিমধ্যে কলাগুৰুৰ সমন্বয় ক্ষেত্ৰৰ বাবে ৰাজ্য চৰকাৰে প্ৰদান কৰিছে 50 লাখ টকা। কলাগুৰুৰ সমন্বয় ক্ষেত্ৰৰ পৰা ব্ৰহ্মপুত্ৰৰ পাৰেদি নিৰ্মাণ কৰা হ'ব নৈসৰ্গিক পথ। এই পথে সংলগ্ন কৰিব কলীয়া ভোমোৰা সেতুক। তেজপুৰত 1 অক্টোবৰ-1 নৱেম্বৰত আৰম্ভ হ'ব ৰাজভৱনৰ নিৰ্মাণ কাৰ্য। ৰাজভৱন নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতেই বছৰটোৰ এমাহ তেজপুৰতে কটাব ৰাজ্যপালে। শুকুৰবাৰে গহপুৰৰ ভোলাগুৰি চাহ বাগিচাত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিব প্ৰস্তাৱিত গণকলতা বিশ্ববিদ্যালয়ৰ স্থান। প্ৰতিগৰাকী বঁটা প্ৰাপকৰ ওচৰত এই বঁটাসমূহ তুলি দিবলৈ পাই মই সঁচাকৈয়ে ধন্য হৈছোঁ আৰু তেখেতসকলৰ সুদীৰ্ঘ কৰ্মময় জীৱনৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। গুৱাহাটী মহানগৰীৰ মাজমজিয়াত প্ৰায় 300 কোটি টকা ব্যয় কৰি ৰাজ্য চৰকাৰে 5,000 লোকে একেলগে অনুষ্ঠান উপভোগ কৰিব পৰা আৰু 1,000 গাড়ীৰ পাৰ্কিং থাকিব পৰা এটা অত্যন্ত আটকধুনীয়া প্ৰেক্ষাগৃহৰ নিৰ্মাণ কৰিছে, যি অকল উত্তৰ পূব ভাৰতত নহয় পূৰ্ব ভাৰতৰ ভিতৰতে আটাইতকৈ ডাঙৰ আৰু টেকন'লজিৰে পৰিপূৰ্ণ শ্ৰেষ্ঠ প্ৰেক্ষাগৃহ হ'বলৈ গৈ আছে। এই প্ৰেক্ষাগৃহটো আমি জ্যোতি বিষ্ণুৰ নামত উৎসৰ্গা কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি 20 বছৰ পিছত পুনৰ এবাৰ সমাধি ক্ষেত্ৰলৈ গৈছিলোঁ, ই এতিয়া সমন্বয় ক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ল। কেইদিনমান আগতে এই সমন্বয় ক্ষেত্ৰৰ বাবে ৰাজ্য চৰকাৰে 50 লাখ টকাৰ অনুদান দিছিলে, আজি মই আৰু 1 কোটি টকাৰ অনুদান অৰ্থাৎ এই বছৰতে পোৱা অনুদানৰ পৰিমাণ 1.5 কোটি টকালৈকে বৃদ্ধি হ'ব তাৰ বিষয়েও মই ঘোষণা কৰিছোঁ। তাৰ পৰা কলীয়া ভোমোৰা দলং অত্যন্ত ওচৰত, ব্ৰহ্মপুত্ৰ নদীৰ মাজেৰে, ব্ৰহ্মপুত্ৰ নদীৰ কাষেৰে আৰু পৰ্বত পাহাৰৰ মাজেদি এটা নৈসৰ্গিক ৰাস্তা আমি তাত নিৰ্মাণ কৰিব পাৰোঁ নেকি, য'ত পৰিব্ৰাজকসকলক পৰ্যটকসকলক ঘাট বাউলি দি মাতিব তেনেকুৱা এটা ৰাস্তা আমি নিৰ্মাণ কৰিব পাৰোঁ নেকি, তাৰ বিষয়েও চাবৰ বাবে মই জিলা আয়ুক্ত ডাঙৰীয়াক আহ্বান জনাইছোঁ। অসম চৰকাৰৰ বাজেটত তেজপুৰত আমি এটা ৰাজভৱন নিৰ্মাণৰ কথা কৈছিলোঁ,
যিটো ৰাজভৱনত অসমৰ ৰাজ্যপালগৰাকীয়ে অন্ততঃ বছৰত এটা মাহ সময় থাকিব পাৰে, সেই ৰাজভৱনৰ বাবে প্ৰস্তাৱিত দুয়োটা ঠাই আজি মই পৰ্যবেক্ষণ কৰোঁ আৰু খুব কম দিনৰ ভিতৰতে এই স্থানডোখৰ আমি নিৰ্মাণ কৰিম আৰু অহা অক্টোবৰ নৱেম্বৰৰ পৰা তেজপুৰত আমি ৰাজভৱনৰ নিৰ্মাণৰ কাম আমি হাতত ল'ম। ইয়াৰ উপৰিও তেজপুৰত থকা নৰ্থ আছাম কমিশ্যনাৰৰ বাসভৱনটোক আমি ষ্টেট গেষ্ট হাউচলৈকে ৰূপান্তৰ কৰাৰ বাবে এটা প্ৰস্তাৱ লৈছোঁ, যাতে ঘৰটো যাতে সময়ত উৱলি উজলি নাযায়, তাৰ বাবে এই ষ্টেট গেষ্ট হাউচটো নিৰ্মাণ হ'লে ঘৰটো সংৰক্ষণ হ'ব, সেই দৃষ্টিভংগীও এই সিদ্ধান্তৰ লগত জড়িত হৈ আছে। মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।